দুখ মাৰ্চুৰা কৰা পিতা মোৰ দুখতে আজি সমগ্ৰ পৃথিৱী ধ্বংস হ'ব ধৰিছে কুলংগাৰ পুত্ৰ তই মোৰ পুত্ৰ হৈ এনে কুকৰ্মত লিপ্ত হলি তোৰ গৰ্ভত তই ইমানবোৰ শাস্ত্ৰ জ্ঞান কি তই ইয়ালৈ কেললি তোৰ এই কুকৰ্মৰ বাবে আজি মোৰ সৃষ্টিৰ ধ্বংস হ'বলৈ গৈছে তোৰ এই দুটকীয়া গুণ মই আজি চিৰদিনৰ বাবে বিলুপ্ত কৰিম আঁতৰ হ মোৰ সন্মুখৰ পৰা পিতা মই বোধো শতবাৰ কৰিছোঁ স্বীকাৰ কিন্তু ইউ যে এক কৰ্মফল পিতা কৰ্মফল কি কৰ্মফল আজি তই আহিছ মোক শাস্ত্ৰ জ্ঞান দিবলৈ শুন মোৰ চাৰিটা পুত্ৰই মোৰ কথা মতে সাংসাৰিক হৈ মোৰ সৃষ্টিত মাংগ হৈছে আৰু তোক মই সংসাৰ কৰিবলৈ কোৱা তই মোৰ কথা জ্ঞান কৰি পৃথিৱীৰ নিজকে জ্ঞানী পুৰুষ বুলি বিশ্ব পৰিচয় তই মোৰ কথা লংঘন কৰিবি কুলংগাৰ তোক মই এবাৰ নকৰিম ক্ষমা তোক মই মুখত কৰিম পৰা তোৰ গৰ্ভত থকা সকলো শাস্ত্ৰ জ্ঞান এই মুহূৰ্ততেই নোহোৱা হৈ পৰা সত্যৰ বংশ জন্ম লৈ বংশ বৃদ্ধি কৰি সাংসাৰিক জীৱন যাপন কৰিবৰ বাবে 3 যুগৰ বাবে তই মৰ্ত্যলৈ কৰিব তুমি সৃষ্টির অধিকারী পিতা তুমি পুত্রক ক্ষমা করো ক্ষমানাই কুলঙ্গান ক্ষমানাই মোর ব্রহ্মহাত করাবি নহই খন্দন মোর খাবাতুক কর ভস্মীভূত নহই খন্দনাই আদর হামুর সন্মুখের পৰা কুলঙ্গান তুমি মোর হাজার বছরের তপস্যার সাধনা নিমিষতে ধূলিসাৎ করে হে প্রভু নারায়ণ আজ আমি তাই তোকে এই দুর্ভোগ্যের অবস্থা পিতা মুখুধারার উপায় তো পিতা মুখুধারার উপায় দিও উদ্ধাৰৰ উপায় কোন পুত্ৰ সত্য যুগত তই বহুনিমান নামে ৰজা হৈ শতাধিক ৰমণীক বিবাহ কৰাই মোৰ সৃষ্টি তই সুন্দৰ কৰি তুলিবি আৰু ত্ৰেতা যুগত তই ৰাক্ষস কুলত জন্ম লৈ ৰাক্ষসী কন্যাক বিবাহ কৰাই বংশ বৃদ্ধি কৰিবি আৰু সেই যুগত তোৰ পৰিচয় হ'ব ৰাক্ষস বিভীষণ
আৰু দাপৰত্বই শকুনি নামে জনাজাত হৈ অন্যায় ধৰ্ম একো নকৰি বিচাৰ কুৰুক্ষেত্ৰৰ ৰণৰ শেষতই মুক্তি লাভ কৰিবি আৰু পৰিতই পুনৰ তই হাজাৰ হাজাৰ বছৰ তপস্যা সাধনা কৰাৰ পিছত তই এই পুনৰ হলেও শাস্ত্ৰ জ্ঞান লাভ কৰিবি দুখ পালো তোমার আজ্ঞা ভয় নতকে করি হাসিয়া করি রাখতো না কে জোয়ানা করছো পুত্তর অভিশাপ তুমি লুয়াখির আজ অন্যে তুমি মানবর মাজত অপুত্র নহব তোমার নামত জাত যজ্ঞ মন্দ কি কাম করলি পুত্র কিয় তই মোক ব্ৰহ্মসাপ কৰিলি প্ৰদান কৰ্ম দুখত ময়ো আজি অন্ধকাৰত দম গলো নহৈ খণ্ড দেৱৰ তোমাৰ বিন বাদ্য ভূমিত কৰি আছে কিয় ভূদাদা মোৰ সৰ্বতো মাৰ্জনা কৰি এই বিপদৰ সময়ত আপোনালোকৰ দৰ্শন পাই এই নাৰণৰ জীৱন ধন্য প্ৰভু পিতাই মোক ব্ৰহ্মসাপ কৰিলে প্ৰদান তিনি যুগ ধৰি সাংসাৰিক জীৱন যাপন কৰি মই মধ্যলোকত থাকিব লাগিব প্ৰভু সেই হেতুকে পুত্ৰৰ মোক ব্ৰহ্মসাপ কৰিয়ে প্ৰদান চিৰদিন অপূজ্য হৈ ৰময়ে এই মানৱ সমাজত নাথাকিব মোৰ নামত কোনো যাগ যজ্ঞ পূজাপাত নহব মোৰ নামত কোনো মন্ত্ৰ উচ্চাৰণ যিখন ব্ৰহ্মসাপত গঠিত হল প্ৰভু এই মহাপ্ৰলয়ৰ সময়তে আমিও এক মহাপ্ৰলয়ৰ সৃষ্টি কৰিলো দেৱৰীষি আপোনাৰ ব্ৰহ্মসাপ মই খণ্ডন কৰিব পাৰিম কিন্তু প্ৰজাপতি প্ৰভু আপোনাৰ ব্ৰহ্মসাপ চিৰদিন থাকিব ধৰা ইয়াৰ কোনো আমাৰ সকলো চেষ্টা যেন বিফল হ'ল দৈত্য সৰুৱে বেদ শাস্ত্ৰ ভ্ৰমণ কৰি লৈ গৈছে ইয়াৰ উপায় প্ৰভু মই বৰ মহাপাতকী প্ৰভু মই আপোনাৰ কথা ৰাখিব নোৱাৰিলো আজি মই অজ্ঞানিত পৰিণত হলো প্ৰভু প্ৰজাপতি এইবোৰ সকলো ভাগ্যৰ লিখন কোনেও খন্দাব নোৱাৰে
আজি পৃথিৱীৰ পৰা লক্ষী মাৰ গ'ল শাস্ত্ৰবিধি নাৰদো পক্ষচ্যুত হ'ল সেইবাবে এনেবোৰ বিপদে আৱৰি দৌৰিবই প্ৰজাপতি যেনে তেনে হ'লেও বেদ শাস্ত্ৰ উদ্ধাৰ কৰিব লাগিব নহ'লে যে মানৱ সমাজ জ্ঞানৰ পৰা বঞ্চিত হ'ব আমি